এক লাখ টাকা দিয়ক আর চৌবিশ ঘন্টার ভিতর ডাবল পয়সা লোক। নিশার ভিতরতে ডাবল পয়সা লাভর আশাত সর্বশান্ত ঢকুয়াখনার হাজার হাজার লোক। এক লাখ চল্লিশ হাজার গোল আমার গাঁৱতে বহুত টাকা গেছে, এতিয়ালৈকে পনেরো বিশ লাখ টাকা উপর গেছে আমার গাঁৱৰ পৰা। টেকনোজিম নামৰ ভুয়া এপৰ জৰিয়তে কোটি কোটি টকা লুণ্ঠন কৰি পলাতক ৰঞ্জন পৰমা অজিত নামৰ তিনি দালাল। ঢকুয়াখনাৰ কাঠবাৰী গাঁৱত এতিয়া সৰ্বশান্তৰ হাহাকাৰ। প্ৰথমতে টেকনোজিম নামৰ ভুয়া এপৰ জৰিয়তে চৌবিশ ঘণ্টাত ডাবল টকা দিয়াৰ সপোন দেখুৱাইছিল ঢকুয়াখনাৰ এই তিনি প্ৰবঞ্চক ৰঞ্জন শইকীয়া, পৰমা দুৱৰা আৰু অজিত দুৱৰাই। তাৰ পাছত চলাহী কথাৰে হাজাৰ হাজাৰ লোকৰ পৰা সংগ্ৰহ কৰিছিল কোটি কোটি টকা আৰু শেষত ধন লুণ্ঠন কৰি পলাতক প্ৰবঞ্চকৰ দল। নিশাটোৰ ভিতৰতে বন্ধ হ'ল ঢকুৱাখনাৰ কাঠবাৰী গাঁৱত খোলা টেকনোজিম এপৰ কাৰ্যালয়। ঢকুৱাখনাৰ কাঠবাৰী গাঁৱৰ লগতে কাষৰীয়া প্ৰতিখন গাঁৱৰ প্ৰায় নিৰান্নব্বৈ শতাংশ লোকে টেকনোজিম নামৰ এই ভুৱা এপত বিনিয়োগ কৰিছিল ধন। কিন্তু দিন হাজিৰা কৰি খোৱাজনৰ পৰা চাকৰিয়াললৈ, ঠিকাদাৰৰ পৰা শিক্ষক আৰক্ষী সাংবাদিকলৈ চৌবিশ ঘণ্টাত ডাবল পইচা লাভৰ আশাত সৰ্বশান্ত হ'ল সকলো। মোৰ নাম ৰিংকুমণি ফুকন। টেকনোজিমত পইচা লগাইছিলে? হয়, লগোৱা হৈছিলে। কিমান গ'ল? এক লাখ চল্লিশ হাজাৰ গ'ল। হঠাৎ বন্ধ হৈ গ'ল, এপটো বন্ধ হৈ গ'ল। এতিয়া পইচাটো লগোৱাৰ পিছত আকৌ এটা দিম বুলি ৰিচাৰ্জ কৰিবলৈ ক'লে, ৰিচাৰ্জটো কৰাৰ পিছতো সাতত্ৰিছশ এটা ৰিচাৰ্জ কৰা হ'ল। ৰিচাৰ্জ কৰাৰ পিছতো পইচাটো নোসোমালে। ভোটৰ গৈছে আমাৰ কাঠবাৰী গাঁৱৰ 99% মানুহৰে গৈছে। 44 তেনেকৈ লগাইছে, কিছুমানে 40 লগাইছে, বহুতে মানে পইচা লগাইছিলে। 99% মানে কাঠবাৰী গাঁৱৰ মানুহে লগাইছিলে। আমাৰ গাঁৱতে বহুত টকা গৈছে, এতিয়ালৈকে প্ৰায় 15-20 লাখ টকা ওপৰত গৈছে আমাৰ গাঁৱৰ পৰা। এইটো চিত্ত কোঁৱৰ, সি 2 লাখ লগাইছিলে। 2 লাখ 19,000, আকৌ ৰিচাৰ্জ কৰোঁতে আকৌ 19,000 দিছে। গৈছে, বহুত গৈছে, বহুত গৈছে। আমাৰ দাইহঁতৰ ঘৰতো গৈছে, তাৰপিছত আমাৰ ঘৰতো গৈছে, আৰু ওচৰ পাজৰে বহুত মানুহৰ ঘৰতে গৈছে। মানে কাঠৰবাৰী 90% মানুহে পইচা লগাইছে বুলি কৈছে? হয়, 90% মানুহে লগাইছে, ল'ৰা ছোৱালী চবেই লগাইছিলে মানে। হয়, কাৰ্যালয় খুলি প্ৰথমতে টেকনোজিম এপৰ ছুপাৰ ছিনিয়ৰ এছিষ্টেণ্ট ৰঞ্জন শইকীয়া, পৰমা দুৱৰা আৰু অজিত দুৱৰাই সকলোকে আশ্বাস দিছিল পইচা গ'লে আমি ঘূৰাই দিম। যিজনে অফিচ খুলিছিলে প্ৰথমতে, তেওঁ মেছেজ কৰিছিলে, গ্ৰুপত মেছেজ কৰিছিলে যে পইচা গ'লে মানে আমি পইচাটো ঘূৰাই দিম, আপোনালোকে খুলিব পাৰে নিশ্চয় ঘূৰাই দিম আমি তেনেকৈ বুলি ডিমাণ্ড দি পিনে কথা কৈছিলে আমাক। তেতিয়া আমাৰ সেইকাৰণে খোলা হৈছিলে, তাৰপিছত খোলা পিছদিনাখনৰ পৰা আমাৰ বন্ধ হৈ থাকিলে। এই তিনি দালাল কেনেকৈ মানুহৰ মাজত সোমাইছিল শুনক ভুক্তভোগীৰ মুখেৰেই। এইটো মানে ট্ৰেপ নিচিনা হৈছে ছ'চিয়েলি, মানে এইটো ডাইৰেক্ট সমাজত এতিয়া চলিয়ে আছে, গম পাইছোঁ। আমিও শিক্ষিত, মানে আমাতকৈ বেছি ডাঙৰ মানে পঢ়া শুনা মানুহো লগাইছে। সেইটো শিক্ষিত শিক্ষিত বুলিবলৈ নাই, মানে আপোনাৰ মাইণ্ডটোৰ ওপৰত খেলিছে সিহঁতে। ফাৰ্ষ্টত আপোনাক ইণ্টাৰেষ্টটো আনিছে, উৎসাহিত কৰিছে। কিছুমান মানুহ আমাৰ এই ভিতৰতে আছে, এইটো মানে ছ'চিয়েলি সিহঁতে এইটো লঞ্চ কৰাৰ নিচিনা নহয়, মানুহৰ লগত মানুহ ইণ্টেক্ট কৰাই সিহঁতে মানে এইটো ইয়াৰ মাজতে মানুহ কিছুমান আপোনাক ইনফ্লুৱেঞ্চ কৰিব। ইনফ্লুৱেঞ্চ কৰি মানে পইচা ফাৰ্ষ্টত অলপ ইণ্টাৰেষ্ট কেইটামান দিব, তাৰপিছত লগাই যাব লগাই যাব। কোম্পানীৰ ওপৰতো আমি কিবা লিগেলি একশ্যনটো ল'ব নোৱাৰ মানে ল'ব নোৱাৰা কণ্ডিশ্যন হৈছে। গতিকে সাৱধান, সহজতে মোটা অংকৰ ধন উপাৰ্জনৰ আশাত আপুনি ভৰি নিদিব এনেবোৰ ভুৱা এপৰ জালত। এনে প্ৰবঞ্চকৰ দলৰ হাতত পৰিলে আপুনিও হ'ব সৰ্বশান্ত। কেমেৰা পাৰ্চন পুলকৰ সৈতে ঢকুৱাখনাৰ পৰা ৰঞ্জন বৰা, নিউজ লাইভ।